নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ হিচাপে জাতি, ধৰ্ম, বৰ্ণ, লিংগ নিৰ্বিশেষে সকলো ব্যক্তিয়ে যাতে এটা ডিচেণ্ট যিটো মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে তাক আমি এক মানৱ অধিকাৰ হিচাপে ঘোষণা কৰা হৈছে। আনকি তথ্য আৰু প্ৰযুক্তিবিদ্যাৰ উত্তৰণে সমগ্ৰ বিশ্বতে এক আমূল পৰিৱৰ্তন অনাৰ সন্ধিখনক সমগ্ৰ বিশ্বকে এক গাঁৱলৈ ৰূপান্তৰিত কৰিছে। কিন্তু তেনে সময়তো বিশ্বৰ বহু ব্যক্তিয়ে নিজৰ প্ৰাপ্য অধিকাৰৰ কাৰণে ৰাজপথলৈ আহিব লগা হৈছে। নিজে বহু ব্যক্তি আছে যিয়ে লাঞ্ছিত আৰু নিষ্পেষিত হ'ব লগা হৈছে। বিশেষকৈ এখন পুৰুষতান্ত্ৰিক সমাজত মহিলাসকল অধিকভাৱে নিষ্পেষিত আৰু ডিপ্ৰাইভ ছেকশ্যন অৱ উইমেন বুলি আমি ইতিমধ্যে অভিহিত কৰিব পাৰোঁ, আৰু লগতে তেওঁলোক নিৰ্যাতিত হোৱাটো সমগ্ৰ মানৱ জাতিৰ কাৰণে অতি দুৰ্ভাগ্যজনক। সেয়েহে আজি আমি এনে এটি বিষয়বস্তু সন্মুখত ৰাখি আলোচনা কৰিব ওলাইছোঁ, যিটো হৈছে নাৰীৰ সুৰক্ষা আৰু আইন, অৰ্থাৎ আইনৰ দ্বাৰা নাৰীক আমি কিদৰে সুৰক্ষিত কৰিব পাৰোঁ। এই বিষয়ে কথা পাতিবলৈ আজি আমাৰ মাজত আছে প্ৰফেছৰ ৰমেশ বৰপাত্ৰগোহাঁই ছাৰ। ছাৰ নমস্কাৰ। প্ৰফেছৰ ৰমেশ বৰপাত্ৰগোহাঁই ছাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ আইন বিভাগৰ অধ্যাপক হিচাপে কৰ্মৰত আছিল। লগতে ছাৰে এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজৰ প্ৰশিক্ষণৰ লগতো বহু বছৰ ধৰি জড়িত হৈ আছে। ছাৰ আমাৰ অসমৰে বহুকেইখন বিশ্ববিদ্যালয়ৰ বোৰ্ড অৱ ষ্টাডিজৰ সন্মানীয় সদস্য পদত মনোনীত হৈ থকাৰ লগতে ছাৰে বাৰ উত্তৰ পূৰ্বাঞ্চলৰ বাৰ কাউন্সিলৰ চেয়াৰমেন হোৱাৰ লগতে বৰ্তমান তেখেত অসম চৰকাৰৰ মহাধিবক্তা হিচাপে তেখেত কৰ্মৰত হৈ আছে। ছাৰে অসম চৰকাৰৰ আইন প্ৰণয়নত সময়ে সময়ে যথেষ্টখিনি তেখেতৰ পৰামৰ্শ বা সেৱা আগবঢ়াই আহিছে। ছাৰ নমস্কাৰ, আজি এই অনুষ্ঠানক আপোনাক পাই আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। ছাৰ, আপুনি এজন অভিজ্ঞ আইন বিশেষজ্ঞ হিচাপে প্ৰথমতে মই এটা প্ৰশ্ন কৰিব ওলাইছোঁ। ছাৰ, আচলতে নাৰীৰ সুৰক্ষা বা নাৰীৰ যিটো আমি নাৰী সুৰক্ষা বা আইন এই বিষয়ে প্ৰসংগৰ কথাটো আচলতে আমি কিয় ভাবিবলৈ বাধ্য হৈছোঁ ছাৰ? নাৰীক যে সুৰক্ষিত কৰিব লাগে, মানৱ সুৰক্ষা, নাৰী সুৰক্ষা, এই কথাবোৰ আজিকালি ইমান উচ্চস্বৰে আমি পাতিব ল'লোঁ। অথচ ছাৰ, নাৰী আমি দেখিব পাইছোঁ দিনে দিনে নাৰীৰ ক্ষেত্ৰতে হওক বা সৰ্বসাধাৰণ মানুহৰ মাজতে হওক কেনেধৰণৰ একচুৱেলি পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈছে। ছাৰ, এই বিষয়ে আপোনাৰ আচলতে এইটো কিয় আহিলে, আইনে কি কয়, এই বিষয়ে আপোনাৰ পৰা ছাৰ আমি কিছু কথা জানিলে যথেষ্ট উপকৃত হ'ম বুলি ভাবোঁ। গোটেই বিশ্বত পৌৰাণিক কালৰ পৰা হয় পুৰুষ প্ৰধানতাই প্ৰাধান্যতা পাই আহিছে। কিন্তু তাৰ মানে সেইটো কথা নহয় যিটো সমাজ ব্যৱস্থা, সদাচাৰ এইবিলাকত নাৰীক তুচ্ছ জ্ঞান কৰা আৰু নাৰীৰ লগতে শিশুক তুচ্ছ জ্ঞান কৰা আৰু এক শ্ৰেণী মানুহ যি সমাজৰ একেবাৰে দুৰ্বল শ্ৰেণীৰ মানুহ যাক দাস হিচাপে আমি ব্যৱহাৰ কৰা পৌৰাণিক তথ্য পাতিবিলাকৰ পৰা আমি জানো আৰু সেইটো পৰম্পৰা এতিয়াও বিভিন্ন ৰূপত চলি আছে। গতিকে কেৱল মহিলাকেই যে বক্ষমতাৰ বলি কৰা হৈছে সেইটো নহয়, শিশুসকলক বক্ষমতাৰ বলি কৰা হৈছে আৰু সমাজৰ দুৰ্বল শ্ৰেণীৰ মানুহ যি অৰ্থনৈতিকভাৱে সামাজিকভাৱে দুৰ্বল তেনেকুৱা মানুহকো বক্ষমৰ বলি কৰাৰ দৃষ্টান্ত গোটেই বিশ্বতে আছে, বেছি পৰিমাণে সেইটো পথতে আছে। আজি ভাৰতবৰ্ষৰ সভ্যতা আমি যদি চাওঁ তেতিয়াহ'লে পৌৰাণিক কালৰ পৰা বেদৰ যুগৰ কথাই আমি কওঁ, বেদৰ যুগত সকলো সমান আছিল, সমতাৰ সমাজ আছিল, তাত মহিলা বা পুৰুষৰ কোনো ধৰণৰ প্ৰাধান্যতাৰ কথা তাত নাছিল, সকলো সমান, সকলোৱে শিক্ষাৰ ক্ষেত্ৰতে হওক, অৰ্থনৈতিক ক্ষেত্ৰত হওক, সমাজ ব্যৱস্থাত হওক, তেওঁলোকৰ যিটো মৰ্যাদাপূৰ্ণ জীৱন সেইটো কটাবলৈ পাইছিল। কিন্তু বেদান্তৰ কালৰ পাছৰ পৰা এটা পৰিৱৰ্তন আহিল আৰু সেই পৰিৱৰ্তনটো পুৰুষ প্ৰধানতা যিটো আহিল, পুৰুষ প্ৰাধান্যতা, সেই পুৰুষ প্ৰাধান্যতাই আহি যেতিয়া প্ৰভাৱ পেলালে আমাৰ যিটো পৰম্পৰা, যিটো সমতাৰ পৰম্পৰা, সেই সমতাৰ পৰম্পৰাৰ ই প্ৰতিৰোধী এটা ব্যৱস্থা কৰিলে আৰু তেতিয়াই বৈষম্যমূলক চিন্তা চৰ্চা কৰিবলৈ আৰম্ভ কৰা হ'ল আৰু সেইটো কালক্ৰমত চলি থাকিল আৰু এতিয়াও কম বেছি পৰিমাণে গোটেই বিশ্বতেই চলি আছে। গতিকে এই বিষয়টোৰ ওপৰত বিশ্বত বিভিন্ন ধৰণৰ আলোচনা হৈছে আৰু যোৱা দুখন মহাযুদ্ধৰ পাছত
ৰাষ্ট্ৰসংঘ যেতিয়া গঠন হৈছিল, ৰাষ্ট্ৰসংঘ গঠন হোৱাৰ সময়ত এই বিষয়বস্তুবিলাক পুংখানুপুংখভাৱে বিশ্লেষণ কৰা হৈছিলে আৰু তাৰ লগে লগে এখন বৃহৎ ৰাষ্ট্ৰ, ক্ষুদ্ৰ ৰাষ্ট্ৰ, মহিলা পুৰুষ, সমাজৰ দুৰ্বল শ্ৰেণীৰ মানুহ, সবল শ্ৰেণীৰ মানুহ সকলোকে এক এখন সমতলত প্ৰতিষ্ঠা কৰি সকলোৰে মৰ্যাদাপূৰ্ণ জীৱন কটোৱাৰ কাৰণে এখন ৰাষ্ট্ৰসংঘৰ চনদ তৈয়াৰ হৈছিলে 1945 চনত। আৰু সেই তাৰ মূলমন্ত্ৰৰে প্ৰত্যেকখন সদস্য ৰাষ্ট্ৰই তেওঁলোকৰ ৰাষ্ট্ৰীয় আইন ব্যৱস্থাত বা পৰম্পৰাগত যিটো ব্যৱস্থা আছে সেই পৰম্পৰাগত ব্যৱস্থাত সকলোকে সমান মৰ্যাদা প্ৰদান কৰাৰ ব্যৱস্থা কৰাৰ নিৰ্দেশ দিয়া হ'ল। আৰু আমাৰ ভাৰতবৰ্ষৰ সংবিধানো সেই একে সময়তে প্ৰায় ৰচনা হৈ আছিল। তেতিয়া এই বিষয়বস্তুবিলাক আলোচনাৰ কালত আমাৰ যিসকল বিদগ্ধ পণ্ডিতে আমাৰ এই সংবিধানখন ৰচনা কৰিছিলে তেতিয়া তেখেতসকলে সকলো দিশ পুংখানুপুংখভাৱে বিশ্লেষণ কৰি চাইছিল আৰু চোৱাৰ পাছত আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ যিটো প্ৰস্তাৱনা সেই প্ৰস্তাৱনাটো তেওঁলোকে প্ৰস্তুত কৰিছিল আৰু 1949 চনৰ 26 নৱেম্বৰৰ দিনা এই প্ৰস্তাৱনাটো গোটেই ভাৰতবৰ্ষৰ প্ৰত্যেকজন মানুহৰ হৈ গ্ৰহণ কৰা হৈছিল। তাত কোৱা হৈছিল যে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰখন কেনেকুৱা হ'ব লাগে, সেই ৰাষ্ট্ৰখনৰ সিদ্ধান্তটো ৰাইজৰ মতামতৰ ওপৰত সাব্যস্ত হ'ব। আৰু তাৰ মানে এইটো কোৱা হৈছিলে যে সাৰ্বভৌমত্ব ক্ষমতাটো জনসাধাৰণক দিয়া হৈছিলে, কিন্তু তাত এইটো কোৱা নাছিলে যে পুৰুষৰ প্ৰাধান্যতা বেছি থাকিব, মহিলাৰ নাথাকিব, শিশুসকলৰ নাথাকিব, সকলোৰে সমমৰ্যাদা স্বীকৃত হৈছিল। আৰু তাৰপাছত আমি ভাৰতবৰ্ষৰ সংবিধান যেতিয়া ৰচনা হ'ল বা প্ৰস্তাৱনা আহিল তেতিয়া আমাৰ কেইটামান প্ৰতিশ্ৰুতি আছে। এটা প্ৰথম প্ৰতিশ্ৰুতি হৈছে ন্যায়ৰ প্ৰতিশ্ৰুতি। ই তিনি প্ৰকাৰ হ'ব পাৰে, সামাজিক ক্ষেত্ৰত, অৰ্থনৈতিক ক্ষেত্ৰত আৰু ৰাজনৈতিক ক্ষেত্ৰত। আপুনি যিটো কথা আজি উত্থাপন কৰিছে, যেতিয়া আমি ন্যায়ৰ কথা কওঁ সাধাৰণতে আমি আদালতৰ বা গোচৰৰ কথালৈ আমি ভাবিবলৈ যাওঁ, সেইটো কিন্তু এটা সংকীৰ্ণ সংজ্ঞা। যেতিয়া আমি ন্যায়ৰ কথা কওঁ, প্ৰত্যেকজন নাগৰিকে প্ৰত্যেকজন নাগৰিকৰ প্ৰতি প্ৰতিজ্ঞাবদ্ধ যে ইজনে সিজনৰ ন্যায় প্ৰাপ্তিত তেওঁৰ যিখিনি কৰণীয় দায়িত্ব আছে সেই দায়িত্বখিনি তেওঁলোকে পালন কৰি যাব আৰু প্ৰত্যেকেই এই ন্যায়ৰ যিটো সুবিধা সেই সুবিধা গ্ৰহণ কৰিব পাৰিব। সামাজিক ক্ষেত্ৰত আজি যিটো বৈষম্যমূলক আচৰণ আমি যিবিলাক কৰিছোঁ, পুৰুষ মহিলাই নহয়, আমাৰ যেনেকৈ জাতৰ আমি সৃষ্টি কৰিলোঁ, মানুহেই জাতৰ সৃষ্টি কৰি আমি কোন জাতক কি স্থান দিব লগা এনেকুৱাবিলাক কোৱা হৈছে। আৰু সেইকাৰণে এই এনেকুৱাবিলাক চিন্তা হেৰি কৰি আমাৰ স্বনামধন্য ভূপেন হাজৰিকাদেৱে এটা গীত লিখিছিলে যে মোক এজন বগা মানুহ দিয়া যাৰ ৰক্ত বগা, মোক এজন কলা মানুহ দিয়া যাৰ ৰক্ত কলা, যদি দিব পাৰা প্ৰতিদান যি বিচাৰা হওক অমূল্য পাব পাৰা। তাৰ দৃষ্টান্তটো হ'ল যে আমি ন্যায়ৰ ক্ষেত্ৰত যেতিয়া গৈছোঁ, সমাজত সকলোৰে সমমৰ্যাদা থাকিব লাগিব, সকলোৰে অৰ্থনৈতিক বুনিয়াদ গঢ়া বা অৰ্থনৈতিক সা সুবিধাৰ প্ৰাপ্তি আমি প্ৰদান কৰিব লাগিব। আৰু ঠিক তেনেকৈ আমি ৰাজনৈতিক ক্ষেত্ৰত আজি ৰাজনৈতিক ক্ষেত্ৰখনত ভোটদানৰ পৰা প্ৰতিযোগিতালৈকে, আজি বিধায়ক হোৱাৰ পৰা আৰম্ভ কৰি সাংসদ হোৱালৈকে প্ৰাথমিক পৰ্যায়ৰ পৰা আমি সকলো স্তৰতে প্ৰাথমিক স্থানীয় নিকায়ৰ পৰা আৰম্ভ কৰি সংসদলৈকে যেনেকৈ মহিলাসকলৰ বাবে আসন সুৰক্ষিত থাকিব লাগে, তেনেকৈ অন্যান্য পিছপৰা শ্ৰেণীৰ প্ৰতিনিধিত্ব থাকিব লাগে, তেতিয়াহে আমি গৈ এই সদনবিলাকত বা বিধানসভাত বা পঞ্চায়ত ব্যৱস্থাত আমি কিছুমান নীতি নিৰ্ধাৰণ কৰিব পাৰোঁ। সমাজ ব্যৱস্থা যিধৰণে পৰিৱৰ্তন হৈ আছে, এই পৰিৱৰ্তিত সমাজ ব্যৱস্থাৰ লগত সংগতি ৰাখি আমি কিছুমান নিয়ম তৈয়াৰ কৰিব পাৰোঁ, কিছুমান নীতি তৈয়াৰ কৰিব পাৰোঁ, কিছুমান আইন তৈয়াৰ কৰিব পাৰোঁ, যিবিলাক আইনৰ এটা গতি থাকিব, লক্ষ্য থাকিব যে সকলোকে সমভাৱে ইয়াৰ যিখিনি সুবিধা সা সুবিধা সেইখিনি দিব পৰা কথাটো। আৰু দ্বিতীয় কথা হ'ল লিবাৰ্টি অফ থট, এক্সপ্ৰেশ্যন, বিলিফ, ফেইথ এণ্ড ৱৰশ্বিপ। চিন্তা কৰা, ভবা, লিখা এই সকলোবিলাকৰ ওপৰত এটা অধিকাৰ থাকিব, সমতাৰ অধিকাৰ থাকিব। আৰু বিশেষকৈ যে বিশ্ব ভাতৃত্ববোধৰ কথা তাত থাকিব আৰু সকলোৱে মৰ্যাদাপূৰ্ণ এটা জীৱন কটোৱাৰ যিটো প্ৰতিশ্ৰুতি, এই প্ৰতিশ্ৰুতিবিলাক আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত সন্নিৱিষ্ট হৈ আছে।
গতিকে সেই দিশৰ পৰা চাবলৈ গ'লে ৰাষ্ট্ৰসংঘৰ যিটো নিৰ্দেশাৱলী আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ 51 গ অনুচ্ছেদ অনুসৰি আমাৰ কাৰণে সি বাধ্যতামূলক আৰু দ্বিতীয় এটা কথা হৈছে যে সেইবিলাক আমি কেৱল মাত্ৰ সন্মান প্ৰদৰ্শন কৰিলেই নহ'ব ভাৰতবৰ্ষৰ সংবিধানৰ 253 অনুচ্ছেদত আমাৰ সংসদক এটা দায়িত্ব দিয়া হৈছে যে তেওঁলোকে সেই সকলোবিলাক নীতি সন্নিৱিষ্ট কৰি ভাৰতবৰ্ষৰ ৰাষ্ট্ৰীয় আইন তৈয়াৰ কৰিব যেনেকৈ মহিলাৰ কাৰণে সুকীয়া আইন তৈয়াৰ হ'ব পাৰে শিশুসকলৰ সুৰক্ষাৰ কাৰণে সুকীয়া আইন তৈয়াৰ হ'ব পাৰে সমাজৰ দুৰ্বল শ্ৰেণীবিলাকৰ সুৰক্ষাৰ কাৰণে বিভিন্ন আইন তৈয়াৰ হ'ব পাৰে আৰু সেই অনুক্ৰমে ভাৰতবৰ্ষত সংবিধান সংশোধন কৰি 15 অনুচ্ছেদ 16 অনুচ্ছেদ ঠিক এনেকৈয়ে সকলোবিলাকতে সন্নিৱিষ্ট কৰা হৈছে আৰু সেইটোকে সাৰোগত কৰি ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ আইন প্ৰণয়ন কৰা হৈছে আৰু আইনৰ সংখ্যা কেতিয়াও কম হোৱা নাই আইন যথেষ্ট আছে কিন্তু আটাইতকৈ ডাঙৰ কথা হৈছে আইন যেতিয়া আমি প্ৰণয়ন কৰিবলৈ যাওঁ আমাৰ যিটো মানসিকতাৰে সততাৰে আমি এই আইনবিলাক ৰূপায়ণ কৰিব লাগে কিছু ক্ষেত্ৰত বঢ়াটোতা হোৱাৰ কাৰণে বা কিছু ক্ষেত্ৰত আমাৰ বৈষম্যমূলক আচৰণৰ কাৰণে সি প্ৰকৃতাৰ্থত ৰূপায়ণ হোৱা নাই আৰু সেইকাৰণে এইবিলাক কাৰণৰ সৃষ্টি হৈছে গতিকে এই দিশৰ পৰাহে আমি গোটেই বিষয়বস্তুটো চাব লাগিব ছাৰ আপুনি যথেষ্টখিনি ক'লে যে আইন কেনেকৈ আইনৰ দ্বাৰা কেনেকৈ আচলতে আইনটো এটা মেকানিজম এইটো এক্সটাৰ্নেল যিটো কৈছে আচলতে আমি ইণ্টাৰনেলি আমি সকলো যদি ইজনে সিজনৰ প্ৰতি যদি বৈষম্য ভাৱ নাৰাখোঁ ইজনে সিজনৰ প্ৰতি যদি আমি শ্ৰদ্ধা বা ভক্তিভাৱ ৰাখোঁ ভাতৃত্ববোধৰ কথা কৈছে আপুনি তেনে কৰিলে আচলতে আমি ভাবোঁ মানসিক আমি যেতিয়া সুৰক্ষাৰ কথা কওঁ অকল এইটো শাৰীৰিক সুৰক্ষা নহয় তো আমি মানসিক সুৰক্ষাৰ কথাও আমি ভাবিব লাগিব গতিকে তেতিয়াহে আচলতে আমি সুৰক্ষাৰ কথা আচলতে প্ৰকৃত অৰ্থত প্ৰত্যেক জন ব্যক্তি যাতে সুৰক্ষিত হওক তাৰ কাৰণে কিন্তু আমাৰ সংবিধানে বহু ধৰণৰ পদক্ষেপ ইতিমধ্যে ছাৰ গ্ৰহণ কৰিছে হয় হয় ছাৰ এইখিনিতে এটা মই আপোনাক এটা এটা ৰিপৰ্টৰ এটা কিছু তথ্যহে মই আপোনাক জনাব বিচাৰিছোঁ থমছন ৰয়টাৰ্ছ ফাউণ্ডেশ্যন নামৰ যিটো এটা আন্তৰ্জাতিক সন্থা ইতিমধ্যে তেওঁলোকে মানে কি কৰিছিলে গোটেই বিশ্বৰ মানে দেশসমূহৰ স্থান নাৰীৰ স্থানৰ ওপৰত এখন তেওঁলোকে এটা মানে ডাটা কালেক্ট কৰিছে পেলাই তেওঁলোকে এটা ৰিপৰ্ট দাখিল কৰিছিলে আৰু এই ৰিপৰ্টটো তেওঁলোকে এই বছৰ জুন মাহত তেওঁলোকে প্ৰকাশ কৰে আৰু এই প্ৰকাশিত ৰিপৰ্টটোত আমি তেওঁলোকে কৈছে যে তেওঁলোকে 6টা ছাৰ ইণ্ডিকেটৰ লৈ পেলাই চাইছিলে যেনেকে ধৰক পৰম্পৰা আৰু সংস্কৃতিৰ ফালৰ পৰা নাৰী শোষণ শাৰীৰিক নিৰ্যাতন তাৰপিছতে যৌন নিৰ্যাতন স্বাস্থ্য সেৱা নাৰী বৈষম্য নাৰী সৰবৰা এই যে 6টা ছাৰ তেওঁলোকে ইণ্ডিকেটৰ সূচক তেওঁলোকে লৈ পেলাই যে নাৰীৰ স্থান তেওঁলোকে বিভিন্ন দেশসমূহৰ নাৰীৰ স্থান নিৰ্ণয় কৰিছিলে তাৰ ক্ষেত্ৰত আপুনি শুনি আচৰিত পাব তাৰে 3টা বিশেষ সূচক যেনে ধৰক পৰম্পৰা আৰু সংস্কৃতিৰ ফালত নাৰীৰ শোষণ যৌন নিৰ্যাতন আৰু ছাৰ নাৰী সৰবৰাহ এই ক্ষেত্ৰত ভাৰতবৰ্ষক আটাইতকৈ অসুৰক্ষিত দেশ বুলি তেওঁলোকে চিহ্নিত কৰিছে যিটো অত্যন্ত কিন্তু ভয়াৱহ সকলোৰে কাৰণে গতিকে তেনে ক্ষেত্ৰত ছাৰ এনেকুৱা আচলতে চৰকাৰৰ কৰণীয় বা মানুহৰ কৰণীয় তৎকালীনভাৱে এই ক্ষেত্ৰত কেনে হ'ব লাগে বুলি ছাৰ আপুনি ভাবে এইটো কথাত মই এটা ক'ব বিচাৰোঁ যে আমাৰ যিটো আইন ব্যৱস্থা ই দুটা উপাদানৰ দ্বাৰা গঠিত এটা হ'ল প্ৰকৃতিসৃষ্ট আইন আৰু এটা হ'ল মানৱসৃষ্ট আইন আমি প্ৰকৃতিসৃষ্ট আইনৰ অৱজ্ঞা কৰি মানৱসৃষ্ট আইনৰ দ্বাৰা সকলো সমস্যা সমাধান কৰাৰ পথত যেতিয়া আমি যাওঁ প্ৰকৃতিসৃষ্ট আইনৰ কথাই হৈছে যিটো আমি প্ৰজ্ঞা বুলি কওঁ উইজডম এক্ট একৰ্ডিং টু ল অফ নেচাৰ প্ৰকৃতিৰ নিয়ম অনুসৰি আচৰণ কৰাটোকে প্ৰজ্ঞা বুলি কোৱা হয় বা যাক উইজডম বুলি কোৱা হয় আমি সেই দৃষ্টিভংগী লক্ষ্য ৰাখি সেই উপাদানটো পাহৰি যদি আমি কেৱল মাত্ৰ মানৱসৃষ্ট সংবিধান মানৱসৃষ্ট আইনৰ দ্বাৰা সমস্যা সমাধান কৰিবলৈ যাওঁ সি সুফল দিব নোৱাৰে ইয়াৰ কাৰণ মই এইটো কথাই কৈছোঁ যে আমি যেতিয়ালৈকে হৃদয়ত অনুভৱ কৰিব নোৱাৰিম প্ৰত্যেকজন নাগৰিকক হৃদয়ত অনুভৱ জগাব নোৱাৰিম যে আমি প্ৰত্যেকজনে প্ৰত্যেকজনক সমান মৰ্যাদাৰে চাব লাগে সমদৃষ্টিৰে চাব লাগে আৰু প্ৰত্যেকজনে প্ৰত্যেকজনৰ সকলো বিকাশৰ ক্ষেত্ৰত সৰ্বাংগীন উন্নতি সাধনৰ ক্ষেত্ৰত সহযোগিতা আগবঢ়াব লাগে সেইটোৱেই হৈছে সমাজ ব্যৱস্থা এতিয়া আপুনি যি 3টা সূচকৰ কথা ক'লে এইটো সঁচাকৈয়ে অতি ভয়ানক ইয়াৰ মূল কাৰণটোৱেই মই
আপোনাক এটা উদ্ধৃতি দি ক'ব বিচাৰিছোঁ যে 2012 চনৰ ডিচেম্বৰ মাহৰ যিটো জঘন্য ঘটনা দিল্লী মহানগৰীত ঘটি গ'ল, যাৰ কাৰণে গোটেই ৰাষ্ট্ৰৰ মান মৰ্যাদা সকলো হানি হৈ গ'ল বিশ্বৰ বিশ্বৰ দৃষ্টিত, সেই ঘটনা হোৱাৰ পাছত আমাৰ আইন সংশোধন কৰা হ'ল। আইন সংশোধন কৰি আইনবিলাক অতি জটিল কৰা হ'ল আৰু অতি গধুৰৰ পৰা গধুৰতম শাস্তি প্ৰদানৰ ব্যৱস্থা কৰা হ'ল। কিন্তু আমি সেই অপৰাধটো ৰোধ কৰিব পাৰিলোনে? সেই অপৰাধটো এতিয়াও ৰোধ কৰিব পৰা নাই। আৰু এতিয়াৰ এটা কথা হৈছে যে যিটো অপৰাধ, এই অপৰাধৰ অপৰাধ অপৰিসীমিত হৈ গৈছে, যে যেনেকুৱা ধৰণৰ ঘটনা আমি আগতে শুনা নাছিলোঁ তেনেকুৱা ধৰণৰ ঘটনা ঘটিবলৈ ধৰিছে। ইয়াৰ মূল কাৰণটোৱে হ'ল যে কেৱলমাত্ৰ আইনৰ দ্বাৰা এই জঘন্য অপৰাধ বা এই এইবিলাক কেতিয়াও সুৰক্ষা বা তেওঁলোকক এইবিলাক সুৰক্ষা দিব পৰা নাযায়। যেতিয়ালৈকে মানসিক সংস্কাৰ সাধন আমি কৰিব নোৱাৰিম, আমাৰ পাঠ্যক্ৰমবিলাকত আছে চাব যে আমি এথিক্সৰ কথা কওঁ, ভেলুজৰ কথা কওঁ, আমাৰ পাঠ্যক্ৰমবিলাকত আছে, ল'ৰা ছোৱালীক আমি পঢ়িবলৈ দিছোঁ, আমি পঢ়াইছোঁ, কিন্তু হৃদয়ংগম কৰিবলৈ আমি দিয়া নাই বা আমিও সেইটোত মানসিকভাৱে প্ৰস্তুত নহয় যে পাঠ্যক্ৰমত আছে কাৰণে আমি পঢ়াব লাগে, পঢ়াইছোঁ। কিন্তু আমি যেতিয়া আমাৰ বাল্যকালৰ কথাই কওঁ যে আমাৰ পিতৃ মাতৃবিলাকৰ কথা বতৰা, পিন্ধন উৰণৰ চাল চলনেই আছিলে নৈতিক শিক্ষাৰ আটাইতকৈ মূল মন্ত্ৰ। আৰু সেইধৰণে তেওঁলোকৰ আচৰণতে আমি কৰিলোঁ। আৰু সমাজলৈ যেতিয়া আমি আহিলোঁ, তেতিয়া দেখিলোঁ সমাজত বয়োজ্যেষ্ঠ যিসকল নাগৰিক আছে তেওঁলোকৰ চাল চলন, কথা বাৰ্তা। তাৰপাছত আমি শিক্ষানুষ্ঠানলৈ যেতিয়া আহিলোঁ, প্ৰাথমিক শিক্ষাৰ পৰা মাধ্যমিক শিক্ষা বা উচ্চ শিক্ষালৈকে শিক্ষকসকলৰ যিটো আচৰণ, কথা বাৰ্তা, এইবিলাকৰ দ্বাৰা নৈতিক চৰিত্ৰ গঠন হোৱাটো সম্ভৱপৰ হয়। এতিয়া সেইকাৰণে মই ক'ব বিচাৰিছোঁ এই তিনিটা সূচক। আপুনি এইটো কথা জানে যে আৰ্টিকল 21 ভাৰতবৰ্ষৰ সংবিধানৰ 21 নং অনুচ্ছেদত কোৱা হৈছে যে মানুহৰ জীৱনৰ ওপৰত যিটো অধিকাৰ আৰু স্বাধীনতাৰ ওপৰত যিটো অধিকাৰ, এইটো এটা মৌলিক অধিকাৰ। আৰু সেইটোৰ লগত সংগতি ৰাখি আপুনি যিহেতু নাৰীৰ কথা কৈছে, 23 নং অনুচ্ছেদত আপুনি যিটো কোৱা হৈছে নাৰী সৰ্বহাৰ কথা, সেইটো সম্পূৰ্ণৰূপে বাধা আৰোপ কৰা আছে। কিন্তু সেইটো এটা তেওঁলোকৰ, নাৰীসকলৰ এটা মৌলিক অধিকাৰ, যিসকল ইয়াৰ বলি হৈছে তেওঁলোকৰ এটা মৌলিক অধিকাৰ আছে যে তেওঁলোকক কোনো গুণেই মানৱ সৰবৰাহকাৰীৰ কবলত পৰিবলৈ দিয়া নহ'ব। সেইটো এটা তেওঁলোকৰ মৌলিক অধিকাৰ। এই মৌলিক অধিকাৰটো থকাৰ পাছতো আজি তেওঁলোকে কিয় এইবিলাকৰ বলি হ'বলৈ পাইছে? ইয়াত এটা কথা হৈছে যে আইনী প্ৰক্ৰিয়া, আমি সাধাৰণতে এটা কথা ভাবোঁ যে এনেকুৱা এটা ঘটনা ঘটিছে, গতিকে আইনী প্ৰক্ৰিয়াৰ বিচাৰ কৰি শাস্তি দিব লাগে বা দৃষ্টান্তমূলক শাস্তি দিব লাগে। দৃষ্টান্তমূলক শাস্তি দিব পৰা যায় যদি মানসিক ক্ষেত্ৰত আমি সংস্কাৰ সাধন কৰোঁ আৰু যিজন অপৰাধীয়ে তেনেকুৱা এটা জঘন্য অপৰাধ কৰিলে তেওঁক দৃষ্টান্ত হিচাপে শাস্তি দিয়াৰ পাছত অন্যবিলাকৰ যেতিয়া মানসিক সংস্কাৰ সাধন হৈ থাকিব, তেতিয়া তেওঁলোকে সংকোচ কৰিব যে এনেকুৱা এটা অপৰাধ আমি কৰিব নাপায়, কাৰণ এইটো ধৰ্মৰ ফালৰ পৰাই হওক বা আধ্যাত্মিকতাৰ ফালৰ পৰাই হওক বা সমাজ ব্যৱস্থাৰ ফালৰ পৰাই হওক, ই কেতিয়াও ভাল হ'ব নোৱাৰে, গতিকে আমি ইয়াক বাদ দিয়া উচিত। গতিকে সেই এটা কথা আহিলে। আৰু দ্বিতীয় এটা কথা হৈছে যে আজি আমাৰ শিক্ষানুষ্ঠানবিলাকতো নাৰী সুৰক্ষিত নহয়, আপোনালোকে পাই আহিছে, সমাজ ব্যৱস্থাত নাৰী সুৰক্ষিত নহয়, আমাৰ নগৰীয় যিটো যাতায়াত ব্যৱস্থা আছে, নগৰীয় যাতায়াত ব্যৱস্থাত বাহনৰ ভিতৰতো নাৰী সুৰক্ষিত নহয়, তেতিয়াহ'লে ট্ৰেইনৰ ভিতৰতো নাৰী সুৰক্ষিত নহয়। গতিকে ইয়াৰ মূল কাৰণটোৱে হৈছে যে আজি আপুনি সেইবিলাক ক্ষেত্ৰত আকৌ যদি কয় যে আইনখন আৰু কাঢ়া কৰিব লাগে, আৰু কাঢ়া কৰা যাব, কিন্তু অপৰাধৰ প্ৰৱণতাটো আৰু বেছি বৃদ্ধি পাব। তাৰ মূল কাৰণটো হৈছে কিবা এটা বস্তু অদৃশ্য হৈ আছে, সেই অদৃশ্য বস্তুটো আমি অধ্যয়ন কৰিব লাগিব, অধ্যাপনা কৰিব লাগিব, আৰু তাৰ দ্বাৰা আমাৰ মানসিক সংস্কাৰ সাধনৰ যিটো ব্যৱস্থা আইনৰ লগে লগে, গতিকে এই মানসিক সংস্কাৰ সাধনৰ ব্যৱস্থাটো যদি লগত থাকিব, তেতিয়াহ'লে আজি আমি এনেকুৱা এটা লৈ সন্তুষ্টি লভিছোঁ যে সৰ্বোচ্চ ন্যায়ালয়ে এনেকুৱা এটা ৰায় প্ৰদান কৰিলে আৰু আইন ব্যৱস্থাটো এনেকুৱা কটকটীয়া কৰা হ'ল, তাৰ পাছতো জঘন্য অপৰাধ ঘটিয়ে আছে। গতিকে এইটো ৰোধ কৰিবৰ কাৰণে আইন ব্যৱস্থাটো এটা উপাদান, ন্যায় ব্যৱস্থাটো এটা উপাদান, আৰু মানসিক সংস্কাৰ সাধন যিটো, আপুনি সেইটো পুথিগত শিক্ষাৰে হওক বা যিটো ফৰ্মেল এডুকেশ্যন বুলি কওঁ বা নন ফৰ্মেল এডুকেশ্যন বুলি কওঁ, সকলো দিশৰ পৰা আমি তেনেকুৱা ধৰণৰ সংস্কাৰ যদি আনো, তেতিয়াহ'লে মই ভাবোঁ দুয়োটাই পৰিপূৰক হৈ আমি যিটো বাঞ্ছা কৰিছোঁ, সেই বাঞ্ছাটো
অতি শীঘ্ৰে পূৰণ হ'ব।